ছাত্র ছাত্রী সকল, আজি এই ভিডিওটো তোমালোকৰ পৰিবেশ পাঠ্যপুথিৰ লেসন নম্বৰ 8 দুৰ্যোগ আৰু আমি এই পাঠটো আলোচনা কৰিম। আজি ভিডিওটো আৰম্ভণিতে আমি এই পাঠটোৰ যিখিনি মূল বিষয়বস্তু আছে তাৰ ওপৰত আমি সমূহ আলোচনা কৰি লওঁচোন বোলা। তাৰ পিছত মই তোমালোকক এই পাঠটোৰ যিমানখিনি পাঠভিত্তিক প্ৰশ্ন আছে সেইখিনি তোমালোকক মই এটা এটাকৈ কৰাই দিম। গতিকে আশা কৰিছো তোমালোকে ভিডিঅটো আৰম্ভণিৰ পৰা শেষলৈকে মনোযোগী চাবা। এতিয়া চাওক দুৰ্যোগ আৰু আমি, এতিয়া কথা হ'ল কি, দুৰ্যোগ মানে আমিনো কি বুজিছোঁ? এতিয়া দুৰ্যোগ হ'ল এনেকুৱা কিছুমান ঘটনা যিবিলাকে আমাৰ মানুহৰ জীৱনৰ ওপৰত ডাইৰেক্টলি প্ৰভাৱ পেলায়, আমাৰ মানুহৰ জীৱনৰ প্ৰাণহানি কৰিব পাৰে, ধন সম্পত্তি, ৰাস্তা ঘাট, দলং, পথ ইত্যাদি নষ্ট কৰিব পাৰে। গতিকে সেই ঘটনাবিলাকনো কি কি? দুৰ্যোগ বা ঘটনাবিলাকক আমি দুটা ভাগত ভগাব পাৰোঁ। এটা হ'ল প্ৰাকৃতিকভাৱে হোৱা আৰু আনটো মানৱ সৃষ্ট বা যিবিলাক দুৰ্যোগ মানুহৰ ভুলৰ কাৰণে হয়। এতিয়া প্ৰাকৃতিকভাৱে হোৱা কিছুমান দুৰ্যোগ হৈছে ভূমিকম্প, ভূমিস্খলন, বানপানী, গৰাখহনীয়া ইত্যাদি। এইবিলাক সাধাৰণতে প্ৰাকৃতিক কাৰণত হয়। তেতিয়াহ'লে দুৰ্যোগ মানে আমি কি ক'ব বিচাৰিছোঁ? তোমালোকৰ কিতাপত এইখিনি বৰ ধুনীয়াকৈ দিছে, তোমালোকে পঢ়ি চাবা, যে প্ৰাকৃতিক আৰু মানৱসৃষ্ট ঘটনা বা পৰিঘটনাই ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতি সাধন কৰে। এই ঘটনা বা পৰিঘটনাবোৰে হৈছে দুৰ্যোগ। তাৰমানে এনেকুৱা কিছুমান ঘটনা যিবিলাকে মানুহৰ জীৱনলৈ সংশয় নমাই আনে, সা সম্পত্তিকে ইত্যাদি কৰি আমাৰ চাৰিওকাষে থকা পৰিৱেশৰ বিস্তৰ ক্ষতি সাধন কৰে। সেই ঘটনা বা পৰিঘটনাবিলাককে আমি দুৰ্যোগ বুলি কৈছোঁ। এতিয়া বলাচোন আমি ভূমিকম্পৰ বিষয়ে অলপ আলোচনা কৰোঁ। যে যেতিয়া আমাৰ পৃথিৱীৰ ভূপৃষ্ঠৰ উপৰিভাগ কঁপি উঠে প্ৰাকৃতিক কাৰণ, তেতিয়া আমি ভূমিকম্প হোৱা বুলি কওঁ। এতিয়া চাওক ভূমিকম্প কেতিয়া হয় সেই কথা কোনো এতিয়ালৈকে আগজাননী দিয়াৰ তেনেকুৱা কোনো আমাৰ পদ্ধতি ওলোৱা নাই। গতিকে আমি ভূমিকম্পৰ ফলত কি হয় সেই কথাটোকে জানি লওঁচোন আহা। যে ভূমিকম্প হ'লে কি হয়, কেতিয়াবা আমাৰ ভূপৃষ্ঠৰ পৰা বালি, মাটি, পানী ইত্যাদি ওলাই আহিব পাৰে। দুই নম্বৰতে ভূমিকম্প হ'লেতো ঘৰ দুৱাৰ ভাঙি, বিশেষকৈ আমাৰ যিবিলাক কেইবামহলীয়া ঘৰ থাকে সেই পকা ঘৰবিলাকৰ ওপৰত, ডাঙৰ ডাঙৰ বিল্ডিংবিলাকৰ ওপৰত ভূমিকম্পৰ প্ৰভাৱ বেছিকৈ পৰে। কেতিয়াবা আকৌ বৈ থকা নদীৰ সুঁতি সলনি হ'ব পাৰে ভূমিকম্পৰ ফলত, ভূমিস্খলন হ'ব পাৰে ভূমিকম্পৰ ফলত, আমাৰ পাহাৰীয়া ঠাই মাটি খহি আহিব পাৰে, যিটোক আমি ভূমিস্খলন হোৱা বুলি কওঁ। নেক্সট কেতিয়াবা আকৌ কি হয় জানানে, ভূগৰ্ভৰ ওপৰলৈ উঠি আহি কি হয়, দ ঠাই ওখ কৰি পেলায়। আৰু ঠিক কেতিয়াবা বিপৰীত ধৰণে কি কৰে, ভূপৃষ্ঠৰ মাটি তললৈ বহি গৈ খাল বিল, জলাশয় ইত্যাদিৰ সৃষ্টি কৰিব পাৰে। এতিয়া চোৱা ভূমিকম্পৰ জোখৰ এটা একক আছে, যেনেকৈ আমি গোটা বস্তু কিলোগ্ৰামত জোখোঁ বা আমি দূৰত্বক মিটাৰত জোখোঁ, ঠিক তেনেদৰে ভূমিকম্পৰ যিটো প্ৰাবল্য বা ভূমিকম্পৰ যিটো শক্তি তাক ৰিক্টাৰ স্কেলত জোখা হয়। সেই কথাটো তোমালোকে মনত ৰাখিবা, ইয়াত মই তোমালোকক হাইলাইট কৰিয়ে দিছোঁ। নেক্সট ভূমিকম্পৰ জোখা যিটো যন্ত্ৰ, ভূমিকম্পৰ প্ৰাবল্য জোখা যিটো যন্ত্ৰ, সেইটোক ছাইছমোগ্ৰাফ বুলি কোৱা হয়। এই কথাকেইটা মনত ৰাখিবা। এতিয়া চোৱা 1950 চনত আমাৰ অসমত এটা বৰ ডাঙৰ ভূমিকম্প হৈছিলে। সেইটো প্ৰায় 1950 চনৰ 15 আগষ্টত হৈছিলে, 7:39 তোমালোকৰ কিতাপত দিয়া আছে। আৰু সেই ভূমিকম্পৰ সময়ত আমাৰ ব্ৰহ্মপুত্ৰ, যিখন আমাৰ অসমৰ প্ৰধান নদী, সেই নদীখনৰ তলি ওপৰলৈ উঠি আহিছিল বুলি পিছত বিজ্ঞানীসকলে গম পাইছিল। তাৰপিছত কি হ'ল, আমাৰ সেই ভূমিকম্পৰ ফলত বহুত ঠাই বাম হ'ল, বহুত বাম ঠাই আকৌ তললৈ বহি গ'ল, ঘৰ দুৱাৰ, ৰাস্তা ঘাট, দলং ইত্যাদি নষ্ট হ'ল। এই ভূমিকম্প প্ৰায় 4,700 মানুহে প্ৰাণ হেৰুৱাইছিল। গতিকে এই কথাখিনি তোমালোকৰ কিতাপত দিছে, তোমালোকে পঢ়ি চাবা। নেক্সট এতিয়া চোৱা চুনামি শব্দটো তোমালোকে নিশ্চয় শুনিছা। এতিয়া চুনামি মানেনো কি? এতিয়া চুনামি হ'ল যেতিয়া সাগৰৰ মাজত ভূমিকম্প হয়, তেতিয়া কি হয়, সেই ভূমিকম্পৰ ফলত সাগৰৰ পানী প্ৰচণ্ড ঢৌৰ সৃষ্টি হৈ ওপৰলৈ উঠি আহে। আৰু সেই পানী যেতিয়া আমাৰ উপকূলীয় অঞ্চললৈ দ্ৰুতগতিত আহি আমাৰ উপকূলীয় যিবিলাক অঞ্চল আছে সেই অঞ্চলবিলাক বুৰাই পেলাই বা সেই অঞ্চলৰ ঘৰ দুৱাৰ ভাঙি ছিঙি নষ্ট কৰে, সেই অৱস্থাটোকে আমি চুনামি বুলি ক'ব পাৰোঁ। তাৰমানে চুনামি হৈছে কি, সাগৰৰ মাজত যেতিয়া ভূমিকম্পৰ সৃষ্টি হয়, সেই ভূমিকম্পৰ ফলত পানীৰ ওখ ওখ ঢৌৱে যেতিয়া আমাৰ উপকূলীয় অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰে, সেই অৱস্থাটোকে আমি চুনামি বুলি কৈছোঁ। ঠিক আছে, এতিয়া চোৱা যিহেতু আমি ভূমিকম্প ৰোধ কৰিব নোৱাৰোঁ, কিন্তু ভূমিকম্প হ'লে আমি কি কৰিব লাগে, কি কৰিব নালাগে, তাৰ কেইটামান কথা আমি জানি ল'লে আমাৰ সুবিধা হয়। যে ভূমিকম্পৰ সময়ত আমি কেতিয়াও ভয় খাই দৌৰা দৌৰি কৰিব নালাগে। যদি আমি ঘৰৰ ভিতৰত থাকোঁ বা বিদ্যালয়ত থাকোঁ, তেতিয়া পৰাপক্ষত আমি ভিতৰতে থকা আমাৰ শক্তিশালী বেঞ্চ, টেবুল, বিছনা ইত্যাদিৰ তলত আমি লুকাবলৈ চেষ্টা কৰিব লাগে।
আৰু যদি আমি সম্ভৱ হয় আমি ঘৰৰ ভিতৰৰ পৰা ওলাই আহিবলৈ চেষ্টা কৰিব লাগে। ভূমিকম্পৰ সময়ত যদি আমাৰ জুই জ্বলি থাকে বা আমাৰ বৈদ্যুতিক কিবা কিবি সা সৰঞ্জাম চলি থাকে, পৰাপক্ষত আমি সেইবোৰ সংযোগ বিচ্ছিন্ন কৰি দিব লাগে। লগতে ভূমিকম্পৰ সময়ত কেতিয়াও ওখ গছ, বৈদ্যুতিক খুঁটা বা বৈদ্যুতিক তাঁৰৰ তলত আমি যাব নালাগে। নেক্সট, যদি কেইবাবহলীয়া ঘৰৰ ভিতৰত আমি কিবা কাৰণত আছোঁ, সেই সময়ত আমি কোনো কাৰণতে লিফ্টৰ ব্যৱহাৰ কৰিব নালাগে, কাৰণ ভূমিকম্পৰ ফলত লিফ্ট অকামিলা হ'লে তাত আবদ্ধ হৈ মানুহ মৃত্যুমুখত পৰাৰ সম্ভাৱনাটো বেছি থাকে। গতিকে এইখিনি কথা হ'ল কি, ভূমিকম্পৰ সময়ত কি কৰিব লাগে, কি কৰিব নালাগে। গতিকে ইয়াত আৰু দিছে যে ভূমিকম্পৰ পৰা ক্ষয় ক্ষতি কমাবলৈ কি কি ব্যৱস্থা ল'ব পৰা যায়, এইখিনি বৰ ধুনীয়াকৈ তোমালোকক কিতাপত দিছে, তোমালোকে নিজে এইখিনি চাই ল'বা। নেক্সট, বানপানী। বানপানী অসমৰ এটা জাতীয় সমস্যা, যে প্ৰতি বছৰে আমাৰ বাৰিষাৰ সময়ত অসমৰ বিভিন্ন ঠাইত বানপানীয়ে বিস্তৰ ক্ষতি সাধন কৰে। যে বানপানীনো কি বস্তু, যে যেতিয়া আমাৰ বিভিন্ন পৰ্বত পাহাৰবিলাকত প্ৰচুৰ পৰিমাণে বৰষুণ দিয়ে, তেতিয়া সেই পানীবিলাক আমাৰ কি হয়, বাগৰিহে আমাৰ যিবিলাক জান জুৰি, নদী, জলাশয় আছে সেইবিলাকত আহে। আৰু যেতিয়া বৰষুণ কণ্টিনিউ হৈয়ে থাকে, তেতিয়া কি হ'ল, এটা পৰ্যায়ৰ পিছত আৰু আমাৰ নদীবিলাকে বা আমাৰ জলাশয়বিলাকে এই পানীখিনি ধৰি ৰাখিব নোৱাৰা হয়। তেতিয়া কি কৰে, অত্যাধিক পানীখিনি প্ৰচণ্ড জোৰেৰে আমাৰ নদীৰ দুয়োকাষে থকা যিবিলাক অঞ্চল আছে সেই ঠাইবিলাকলৈ বাগৰি যায়। আৰু সেই সময়তে আমাৰ ঘৰ দুৱাৰ, ৰাস্তা ঘাট যি আছিলে সেই সকলোবিলাক গোটোৱাই লৈ যায় বা ভাঙি ছিঙি পেলায়। গতিকে এই বস্তুটোকে আমি বানপানী বুলি ক'ব পাৰোঁ। গতিকে তোমালোকে এইখিনি পঢ়িবা আৰু তোমালোকে সকলোৱে জানাই যে কম বেছি পৰিমাণে বানপানীৰ ফলত আমাৰ কেনেকুৱা ধৰণৰ ক্ষয় ক্ষতি হয়। নেক্সট আছে কৃত্ৰিম বানপানী। কৃত্ৰিম বানপানী সাধাৰণতে নগৰীয়া অঞ্চলৰ লগত এটা সমন্বয় থকা বস্তু, যে যেতিয়া আমাৰ কিবা কাৰণত মানুহে কি কৰে, পানী যাব নোৱাৰাকৈ আমাৰ খাল বিলবিলাক পুতি পেলায় বা ৰাস্তা ঘাট এনেধৰণে নিৰ্মাণ কৰে, ঘৰ দুৱাৰ এনেধৰণে নিৰ্মাণ কৰে যাতে পানীখিনি ওলাই যাবলৈ, বৰষুণৰ পানীখিনি ওলাই যাবলৈ তাত সুবিধা নাথাকে। তেতিয়া কি হয়, এজাক বৰষুণ দিয়াৰ লগে লগে সেই ঠাইবিলাক পানীত বুৰ গুচি যায়। গতিকে সেই অৱস্থাটোকে কৃত্ৰিম বানপানী বুলি কোৱা হৈছে। অৱশ্যে কৃত্ৰিম বানপানী প্ৰাকৃতিক কাৰণতকৈ মানুহৰ দুখহে বেছি থাকে। গতিকে কৃত্ৰিম বানপানীৰ কথা তোমালোকৰ ইয়াত দিছে, তোমালোকে এইখিনি কথা পঢ়িবা। নেক্সট আমি চাওঁ যে বানপানীৰ পৰা প্ৰতিকাৰ পাবলৈ আমি কিছুমান ব্যৱস্থা হাতত ল'ব পাৰোঁ। যেনেকৈ আমি জলাশয় পুতি যেনি তেনি অপৰিকল্পিতভাৱে ঘৰ সজা বন্ধ কৰিব লাগে, তাৰপিছতে আমাৰ জলাশয়বোৰ সংৰক্ষণ কৰিব লাগে, পানী ওলাই যাবলৈ আমি উপযুক্তভাৱে নলা নৰ্দমাৰ ব্যৱস্থা কৰিব লাগে বা এইবিলাক চাফ চিকুণ কৰি ৰাখিব লাগে, আৰু য'তে ত'তে জাবৰ জোঁথৰ দম পেলোৱাটো বন্ধ কৰিব লাগে, আৰু লগতে গছপুলি ৰোপণ কৰিব লাগে আৰু যধে মতে গছ কটা বন্ধ কৰিব লাগে। গতিকে বানপানী ৰোধ কৰিবৰ কাৰণে আমি এনেকুৱা ধৰণৰ ব্যৱস্থা হাতত ল'ব পাৰোঁ। নেক্সট কৈছে ভূমিস্খলন। ভূমিস্খলন পাহাৰীয়া অঞ্চলৰ এটা অতি সাংঘাতিক সমস্যা, যে কেতিয়াবা কি হয়, অত্যাধিক বৰষুণৰ ফলত, একেৰাহে বৰষুণ দি থিয়াৰ ফলত পাহাৰৰ আমাৰ যিবিলাক মাটি শিল এইবিলাক কোমল হৈ আমাৰ প্ৰচণ্ড জোৰেৰে কি হয়, তললৈ খহিয়ায়। সেই অৱস্থাটোকে আমি ভূমিস্খলন হোৱা বুলি ক'ব পাৰোঁ। গতিকে এই ভূমিস্খলনো আমাৰ বিস্তৰ ক্ষতি সাধন কৰে। গতিকে তোমালোকে এই কথাখিনি, ভূমিস্খলন ইয়াত ধুনীয়াকৈ দি আছে, এইখিনি পঢ়িবা। তোমালোকে মই লাইন বাই লাইন পঢ়ি দিব বিচৰা নাই, যে ভূমিস্খলন সাধাৰণতে পাহাৰীয়া অঞ্চলত হয় আৰু ভূমিস্খলনৰ ফলত কেতিয়াবা আমাৰ বাট পথ বন্ধ হৈ যায়, যাতায়াতত ব্যাঘাত জন্মায় আৰু দাঁতি কাষৰীয়া আমাৰ পাহাৰৰ দাঁতি কাষৰীয়া যিবিলাক অঞ্চল আছে সেইবিলাকক ক্ষতি সাধন কৰে। নেক্সট খৰাং। খৰাং আকৌ বানপানীৰ সম্পূৰ্ণ ওলোটা অৱস্থা। যেতিয়া আমাৰ কিবা কাৰণত তিনি চাৰিমাহ বৰষুণ নহয়, তেতিয়া কি হয়, আমাৰ পানীৰ অভাৱত আমাৰ যিবিলাক খেতিৰ মাটি আছে খেতিৰ মাটিবিলাক শুকাই যায়, তাৰ ফলত কি হয়, আমাৰ যিবিলাক শস্য খেতিপথাৰ আছে সেইবিলাকো শুকাই যায়, গছ গছনিয়ে পানীৰ অভাৱত মৰিবলৈ আৰম্ভ কৰে, লাহে লাহে চাৰিওফালে দুৰ্ভিক্ষ দেখা দিয়ে। গতিকে খৰাং হৈছে বানপানীৰ সম্পূৰ্ণ বিপৰীত অৱস্থা, যিটোক আমি একেবাৰে একদম মানে পানী নোহোৱা শুকান অৱস্থাৰ কথাটো বুজি পাওঁ। গতিকে খৰাঙৰ কথা তোমালোকে এইখিনিত দিছে, তোমালোকে এইখিনি ধুনীয়াকৈ পঢ়িলে গম পাবা। নেক্সট বনজুই। বনজুই হ'ল কিবা কাৰণত কেতিয়াবা কি হয়, আমাৰ যিবিলাক হাবি জংঘল আছে সেই হাবি জংঘলবিলাকত জুইৰ সৃষ্টি হ'ব পাৰে বা জুই লাগিব পাৰে। ইয়াত কৈছে যে বনজুই মানে হ'ল হাবিত লগা জুই, বনজুইৰ সৃষ্টি খুব পৰিমাণেহে প্ৰাকৃতিকভাৱে হয়। এতিয়া গছ গছনিয়ে ভৰপূৰ হাবিত বজ্ৰপাত পৰিলে বনজুইৰ সৃষ্টি কৰিব পাৰে, কেতিয়াবা আকৌ হিলে হিলে ঘহনি খায়ো বনজুইৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে। গতিকে এইখিনি কথা তোমালোকে পঢ়িবা। নেক্সট ঔদ্যোগিক দুৰ্ঘটনা। এতিয়া চোৱা, মানুহে বিভিন্ন ধৰণৰ কল কাৰখানা উদ্যোগ আদি স্থাপন কৰিছে, কিন্তু কেতিয়াবা কি হয়, মানুহৰ ভুলবশত বা যান্ত্ৰিক বিজুতিৰ ফলত আমাৰ এই উদ্যোগবিলাকত
কেতিয়াবা বিভিন্ন ধৰণৰ দুৰ্ঘটনাৰ সৃষ্টি হ'ব পাৰে আৰু তাৰ ফলত আমাৰ মানুহৰ প্ৰাণহানি হ'ব পাৰে, ধন সম্পত্তি নষ্ট হ'ব পাৰে। উদাহৰণস্বৰূপে আমাৰ অলপতে হৈ যোৱা 2020 চনত তিনিচুকীয়া জিলাৰ বাগজানত এটা ডাঙৰ ঔদ্যোগিক দুৰ্ঘটনা ঘটিছিল। তাৰ পৰিলক্ষেত্ৰত এডাল পাইপ ফাটি তাৰ পৰা বহুদিন ধৰি বিষাক্ত গেছ নিৰ্গত হৈ আছিল আৰু সেই গেছ হঠাতে জ্বলি উঠি সেই বাঘজানৰ যি বাঘজান নামৰ যি অঞ্চল আছিল সেই অঞ্চলত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছিল, তাত মানুহে জীয়াই থাকিবলৈ চিন্তা কৰিবলগীয়া হৈছিল। গতিকে এইবিলাকক আমি উদ্যোগিক দুৰ্ঘটনা বুলি ক'ব পাৰোঁ। গতিকে তোমালোকে উদ্যোগিক দুৰ্ঘটনা মানে কি, তোমালোকৰ এইখিনি যদি তোমালোকে পঢ়া ইয়াত কথাখিনি বুজি পাবা। নেক্সট মহামাৰী। এতিয়া মহামাৰীনো কি, যে কেতিয়াবা আমাৰ এনেকুৱা কিছুমান বেমাৰৰ সৃষ্টি হয় তাৰ কোনো দৰৱ নাথাকে। তাৰ এটা আমাৰ একদম এই ৰিচেণ্টলি হৈ যোৱা যে আমি কৰোণা মহামাৰীৰ কথা ক'ব পাৰোঁ। তাৰ ফলত কি হয়, মানুহৰ মৃত্যুৰ মুখত পৰে যিহেতু বেমাৰটো সম্পূৰ্ণভাৱে নতুন, তাৰ কোনো দৰৱ নাই, মানুহে তাৰ পৰা কেনেকৈ বাচিব লাগে নাজানে। গতিকে সেই বেমাৰবিলাকে মানুহক খন্তেকৰ ভিতৰতে মৃত্যুৰ মুখত পেলাব পাৰে। গতিকে এনেকুৱা বেমাৰবিলাককে আমি মহামাৰী বুলি ক'ব পাৰোঁ। গতিকে তোমালোকে এই মহামাৰী মানে কি এইখিনি পঢ়িবা। নেক্সট আমি চাওঁ তো দুৰ্যোগৰ ফলত আমাৰ কেনেকুৱা প্ৰভাৱ পৰে। এতিয়া চোৱা, দুৰ্যোগৰ ফলত মানুহৰ গছ গছনিৰ লগতে বনাঞ্চল ধ্বংসপ্ৰাপ্ত হয়, মানুহ বা অন্যান্য জীৱ জন্তু মৃত্যুৰ মুখত পৰে, প্ৰাকৃতিক পৰিৱেশ বিনষ্ট হয়, মানুহৰ সা সম্পত্তি, ৰাস্তা ঘাট, দলং, ঘৰ দুৱাৰ এইবিলাক নষ্ট হয় আৰু দুৰ্যোগে এখন দেশৰ অৰ্থনৈতিক উন্নয়ন স্থবিৰ কৰিব পাৰে। গতিকে থুলমূলকৈ তোমালোকৰ পাঠটোত এইখিনিয়ে কথা আছিল। এতিয়া আমি তোমালোকৰ এই পাঠটোৰ যিখিনি পাঠভিত্তিক প্ৰশ্ন আছে, ইয়াত চোৱা ক খ গ ঘ এইবিলাক প্ৰশ্ন দিছে, মই এটা এটাকে তোমালোকক কৰাই দিছোঁ। তোমালোকে এইবিলাক মনোযোগেৰে ভিডিঅ'টো চাই তোমালোকৰ নিজৰ নিজৰ বহীত টুকি পেলাবা। এতিয়া প্ৰথম প্ৰশ্নটো সুধিছে যে প্ৰাকৃতিকভাৱে হোৱা তিনিটা দুৰ্যোগৰ নাম লিখা। আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে প্ৰাকৃতিকভাৱে হোৱা তিনিটা দুৰ্যোগৰ নাম হৈছে বানপানী, ভূমিকম্প আৰু ভূমিস্খলন। নেক্সট প্ৰশ্ন, যে কৃত্ৰিম বানপানীত কেনেধৰণৰ দুৰ্ঘটনা হ'ব পাৰে। ইয়াৰ উত্তৰটো এনেধৰণে লিখিবা যে কৃত্ৰিম বানপানীয়ে ঘৰ দুৱাৰ, ৰাস্তা ঘাট আদি প্লাৱিত কৰি স্বাভাৱিক জনজীৱনলৈ ভাবুকি কঢ়িয়াই আনে। কৃত্ৰিম বানপানীৰ ফলত হঠাৎ পানীত আবদ্ধ হৈ মানুহ মৃত্যুমুখত পৰিব পাৰে, ধন সম্পদৰ ক্ষতি হ'ব পাৰে। গণৰ বনজুইৰ সৃষ্টি কেনেকৈ হয়। এতিয়া চোৱা, বনজুই মানে হাবিত লগা জুই। গছ গছনিৰে ভৰপূৰ হাবিত বজ্ৰপাত পৰিলে গছ গছনিত জুই লাগি বনজুইৰ সৃষ্টি কৰিব পাৰে। কেতিয়াবা আকস্মিকভাৱে হিলে হিলে ঘহনি খাই তাৰ পৰা উৎপত্তি হোৱা বন জুই হাবিত থকা গছৰ শুকান পাত, থাল, ঠেঙুলি আদিত লাগি জ্বলি উঠিও বনজুইৰ সৃষ্টি কৰিব পাৰে। গতিকে এইখিনি কথা আমি ইতিমধ্যে আলোচনা কৰিছোঁ, তোমালোকৰ কিতাপতো দিয়া আছে। এইটো প্ৰশ্ন তোমালোকে এইধৰণে উত্তৰ লিখিব পাৰিবা। নেক্সট, ভূমিস্খলন হোৱাৰ কাৰণবোৰ লিখা, যে ভূমিস্খলন কি কি কাৰণত হ'ব পাৰে। আমি কৈছোঁ যে একেৰাহে বৰষুণ, ধুমুহা, বতাহ হ'লে ভূমিস্খলন হ'ব পাৰে। দুই নম্বৰতে বনানী ধ্বংসকৰণ, খনন কাৰ্য আদিৰ বাবে মাটি ঢিলা হৈ ভূমিস্খলন হ'ব পাৰে। তিনি নম্বৰ, নদীৰ বাঢ়নি পানীৰ প্ৰবল সোঁততো বিস্তৰভাৱে ভূমিস্খলন হ'ব পাৰে। চাৰি নম্বৰ, নদীত গৰাখহনীয়া হৈ নাইবা পাহাৰৰ মাটি, শিল আদি খহি পৰি ভূমিস্খলন হ'ব পাৰে। এইখিনি কথা তোমালোকৰ কিতাপত আছে, গতিকে এই প্ৰশ্নটোৰ উত্তৰ এইটো। তিনি নম্বৰ, তলত দিয়া দুৰ্যোগবোৰৰ বিষয়ে চমুকৈ লিখা। ইয়াত অকণমান চমুটোকা লিখিব কৈছে যে খৰাং। খৰাঙৰ বিষয়ে আমি এইমাত্ৰ কৈ আহিছিলোঁ যে খৰাং কি, যে বহুদিন বৰষুণ নিদিয়াৰ ফলত ভূপৃষ্ঠ আৰু ভূগৰ্ভৰ পানীৰ উৎসসমূহ শুকাই গৈ ফাট মেলি যি পৰিৱেশৰ সৃষ্টি হয় তাকে খৰাং বুলি কোৱা হয়। এনে অৱস্থাত মানুহ, প্ৰাণী, চৰাই, চিৰিকটি, উদ্ভিদ আদি সকলোৰে পানীৰ অভাৱ হয়। গছ গছনিবোৰ শুকাই যায়। পানীৰ অভাৱত কৃষকে খেতি বাতি কৰিব নোৱাৰে, ফলত খাদ্য সামগ্ৰী তীব্ৰ নাটনি হৈ মানুহৰ লগতে আন আন প্ৰাণীবোৰে অনাহাৰে ভোকে পিয়াহে থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়। এইটো হৈছে খৰাঙৰ চমুটো। ইমানকণ লিখিলে যথেষ্ট তোমালোকৰ কাৰণে। নেক্সট, ভূমিস্খলন। কৈছোঁ যে মাটিৰ ওপৰৰ তৰপটো কোনো অংশৰ পৰা মাটি, শিল, বালি আদি বিস্তৰভাৱে খহি পৰিলে আমি ভূমিস্খলন হোৱা বুলি কওঁ। এই দুৰ্যোগ প্ৰাকৃতিক আৰু মানৱ সৃষ্টও হ'ব পাৰে। একেৰাহে বৰষুণ, ধুমুহা, বতাহ হ'লে বনানী ধ্বংসকৰণ, খনন কাৰ্য আদিৰ বাবে মাটি ঢিলা হৈ ভূমিস্খলন হয়। ইয়াৰোপৰি নদীত গৰাখহনীয়া হৈ নাইবা পাহাৰৰ মাটি, শিল আদি খহি পৰিও ভূমিস্খলন হ'ব পাৰে। পাহাৰত হোৱা ভূমিস্খলনৰ ফলত পাহাৰ আৰু দাঁতি কাষৰীয়া অঞ্চলৰ ঘৰ দুৱাৰ, দোকান পোহাৰ আদি ভাঙে। মানুহ আৰু অন্যান্য প্ৰাণী মাটিত পোত গৈ মৃত্যুমুখত পৰে, বাট পথ বন্ধ হৈ যাতায়াতত ব্যাঘাত জন্মায়। গতিকে তোমালোকে ভূমিস্খলন চমুটো কথা এইধৰণে লিখিবা আৰু দৰকাৰলৈ ভিডিঅ'টো পজ কৰি বা স্ক্ৰীনশ্বট লৈ তোমালোকে এই প্ৰশ্ন উত্তৰখিনি সুন্দৰকৈ কৰিব পাৰিবা। সেইকাৰণে মই তোমালোকক প্ৰতিটো প্ৰশ্নৰ উত্তৰ মই এটা এটা পেজতে দিবলৈ চেষ্টা কৰিছোঁ। নেক্সট, ভূমিকম্প। আমি এতিয়া ভূমিকম্পৰ বিষয়ে
ধুনীয়াকৈ আলোচনা কৰিছে যে ভূমিকম্প কি যে পৃথিৱীৰ ওপৰত হঠাতে কপি উঠিলে আমি ভূমিকম্প অহা বুলি কওঁ ভূমিকম্প কোনো আগজাননী নিদিয়াকৈ আহে ই হল সম্পূৰ্ণ প্ৰাকৃতিক কাৰণত হোৱা এটা পৰিঘটনা ভূমিকম্পৰ প্ৰাবল্যৰ ৰিক্টাৰ স্কেলত জোখা হয় আৰু ভূমিকম্পৰ জোখা যন্ত্ৰটোক ছাইছমোগ্ৰাফ বোলে ভূমিকম্প হলে ঘৰ দুৱাৰ ভাঙি কেতিয়াবা ভূগৰ্ভৰ পৰা মাটি বালি শিল আদি উঠি আহি দ ঠাই ওখ কৰে ঠিক একেদৰে ভূপৃষ্ঠৰ মাটি বহি গৈ খাল বিল জলাভূমি আদিৰো সৃষ্টি কৰিব পাৰে ভূমিকম্পৰ সময়ত আমি ভয় খাই দৌৰা দৌৰি কৰিব নালাগে ঘৰৰ ভিতৰত থাকিলে মজবুত বিছনা বা মেজৰ তলত আশ্ৰয় ল'ব লাগে আৰু যদি সম্ভৱ হয় মুকলি ঠাইলৈ ওলাই আহিব লাগে ভূমিকম্পৰ ক্ষয় ক্ষতি কমাবৰ বাবে পৰিকল্পিতভাৱে আৰু ভূমিকম্প প্ৰতিৰোধী বিজ্ঞানসন্মত ঘৰ দুৱাৰ সাজিব লাগে গতিকে ভূমিকম্পৰ বিষয়ে তোমালোকে যদি ইমানখিনি লিখা তোমালোকৰ কাৰণে যথেষ্ট গতিকে তোমালোকে এই তিনিওটা চমুটোকা তোমালোকে পঢ়িবা পঢ়ি মনত ৰাখিবলৈ চেষ্টা কৰিবা নেক্সট ইয়াত পাৰ্থক্য লিখিব দিছে যে খৰাং আৰু বানপানী এতিয়া আমি বানপানীৰ বিষয়ে ধুনীয়াকৈ আলোচনা কৰিছিলোঁ খৰাঙৰ বিষয়ে আলোচনা কৰিছিলোঁ যে খৰাং কি বস্তু কেনেকুৱা এটা পৰিৱেশ যে বহুদিন বৰষুণ নিদিয়াৰ ফলত ভূপৃষ্ঠ আৰু ভূগৰ্ভৰ পানীৰ উৎসসমূহ শুকাই গৈ ফাট মেলি যি পৰিৱেশৰ সৃষ্টি কৰে তাকে খৰাং বুলি কোৱা হয় এনে অৱস্থাত মানুহ প্ৰাণী চৰাই চিৰিকটি উদ্ভিদ আদি সকলোৰে পানীৰ অভাৱ হয় গছ গছনিবোৰ শুকাই যায় পানীৰ অভাৱত কৃষকে খেতি বাতি কৰিব নোৱাৰে ফলত খাদ্য সামগ্ৰী তীব্ৰ নাটনি হৈ মানুহৰ লগতে আন আন প্ৰাণীবোৰে অনাহাৰে ভোকে পিয়াহে থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় ইতিমধ্যে খৰাঙৰ ওপৰত অন্য এটা প্ৰশ্ন আছে গতিকে উত্তৰটো প্ৰায় চিমিলাৰেই হৈছে আনহাতে বানপানী কি যে আনহাতে বানপানী হ'ল খৰাঙৰ সম্পূৰ্ণ বিপৰীত পৰিস্থিতি বাৰিষা কালত বৰষুণ বেছিকৈ হোৱাৰ বাবে নৈ উপনৈ জলাশয় আদিত অত্যাধিক পানী উপচি পৰি পাৰ ভাঙি দাঁতি কাষৰীয়া অঞ্চলবোৰলৈ পানী দ্ৰুতগতিৰে ওলাই গৈ ঘৰ দুৱাৰ ৰাস্তা ঘাট আদি বুৰাই পেলোৱা অৱস্থাটোকে বানপানী হোৱা বুলি কোৱা হয় বানপানীৰ প্ৰকোপ অধিক হ'লে মানুহ আৰু পানীৰ বহুতো ক্ষতি হয় মানুহৰ ঘৰ দুৱাৰ সা সম্পত্তি গছ গছনি পানী আদি পানীত উটি যায় মানুহ গৃহহাৰা হয় আৰু সা সম্পত্তিৰ লগতে পথ দলং আদিৰ বস্তুৰ বিস্তৰ ক্ষতি সাধন হয় গতিকে খৰাং আৰু বানপানী দুয়োটা সম্পূৰ্ণ ইটোৰ এটা বিপৰীত অৱস্থা গতিকে তোমালোকে এই চমুটোকাটো এনেধৰণে লিখিবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা পিছতো হৈছে প্ৰাকৃতিক দুৰ্যোগ আৰু মানৱসৃষ্ট দুৰ্যোগ কৈছে যে প্ৰাকৃতিক দুৰ্যোগ সম্পূৰ্ণ প্ৰাকৃতিক কাৰণত হোৱা যিবোৰ ঘটনা বা পৰিঘটনা ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতি সাধন কৰি যি অৱস্থাৰ সৃষ্টি কৰে তেনে ঘটনা বা পৰিঘটনাবোৰকে প্ৰাকৃতিক দুৰ্যোগ বোলে যেনে ভূমিকম্প বানপানী ভূমিস্খলন গৰাখহনী ইত্যাদি প্ৰাকৃতিক দুৰ্যোগৰ ফলত মানুহৰ সা সম্পত্তি নষ্ট হোৱাৰ উপৰিও জীৱৰ প্ৰাণহানি পৰিৱেশৰ পৰিৱৰ্তন আৰু বিস্তৰ ক্ষয় ক্ষতি হ'ব পাৰে আনহাতে মানৱসৃষ্ট দুৰ্যোগ মানুহৰ কিছুমান অবিবেচক অপৰিকল্পিত আৰু অসাৱধান কাৰ্যকলাপৰ বাবে সংঘটিত হয় অৰ্থাৎ মানুহৰ দ্বাৰা সৃষ্ট দুৰ্যোগবোৰকে মানৱসৃষ্ট দুৰ্যোগ বোলে এই কথাটো মই তোমালোকৰ ভিডিঅ'টোৰ আৰম্ভণিতে কৈছোঁ এই মানৱসৃষ্ট দুৰ্যোগবোৰে প্ৰাকৃতিক দুৰ্যোগৰ দৰে সমানে ভয়াৱহ যি ক্ষণিকৰ ভিতৰতে মানুহ তথা অন্যান্য প্ৰাণীৰ বিস্তৰ ক্ষতি সাধন কৰিব পাৰে উদাহৰণস্বৰূপে 2020 চনত অসমৰ তিনিচুকীয়া জিলাৰ বাইকজানৰ তৈলক্ষেত্ৰৰ পাইপ ফাটি সংঘটিত হোৱা ঘটনাটোৰ কথা উল্লেখ কৰিব পাৰি যিটো সম্পূৰ্ণৰূপে এটা মানৱসৃষ্ট ঔদ্যোগিক দুৰ্ঘটনা আছিলে গতিকে প্ৰাকৃতিক দুৰ্যোগ আৰু মানৱসৃষ্ট দুৰ্যোগ ইয়াৰ যিটো পাৰ্থক্য এই পাৰ্থক্যটো তোমালোকে নিশ্চয় বুজি পাইছা এই কথাখিনি মনত ৰাখিবা পিছত তোমালোকৰ যিটো লাষ্ট কুৱেশ্যন এইটো দুৰ্যোগ বুলিলে কি বুজা আমি ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ যে দুৰ্যোগ মানে কি ইয়াৰ উত্তৰটো এনেধৰণে মই তোমালোকক লিখাই দিছোঁ যে প্ৰাকৃতিক আৰু মানৱসৃষ্ট যিবোৰ ঘটনা বা পৰিঘটনাই ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতি সাধন কৰি মানুহ তথা অন্যান্য জীৱ জন্তুৰ প্ৰাণ কাঢ়ি ধন সম্পদ ঘৰ দুৱাৰ পথ দলং আদিৰ বিস্তৰ ক্ষতি সাধন কৰি যি অৱস্থাৰ সৃষ্টি কৰে তেনে ঘটনা বা পৰিঘটনাবোৰকে দুৰ্যোগ বোলে যেনে ভূমিকম্প বানপানী ভূমিস্খলন গৰাখহনীয়া ঔদ্যোগিক দুৰ্ঘটনা ইত্যাদি গতিকে এই প্ৰশ্নবিলাকৰ উত্তৰ মই তোমালোকক অতি সুন্দৰভাৱে কৰাই দিছোঁ তোমালোকে নিজৰ নিজৰ বহীত এই প্ৰশ্নবিলাকৰ উত্তৰ টুকি পেলাবা এতিয়া তোমালোকৰ এই প্ৰশ্নবিলাকৰ উপৰিও এতিয়া চোৱা 2 নম্বৰ ক অংশৰ লগত খ অংশ মিলোৱা আৰু এইখিনিত 5 নম্বৰত আমি কেইটামান খালী ঠাই দেখিছোঁ এইকেইটাও তোমালোকক মই ফটাফট কৰি দিছোঁ তোমালোকে এইখিনি মিলাই পেলাম এতিয়া চোৱা ভূমিস্খলন ক'ত মিলিব ভূমিস্খলন মানে হৈছে কি যে বিস্তৃতভাৱে মাটি বালি আদি খহি পৰে তাত মিলিব খৰাং কি খৰাঙত কি হয় জলাশয়বোৰ শুকাই যায় আমি কৈছোঁ যে খৰাং এনেকুৱা এটা অৱস্থা য'ত ভূপৃষ্ঠৰ উপৰিভাগৰ পানী উৎসবোৰ শুকাই যায় নেক্সট বনজুই বনজুই হৈছে হাবিত লগা জুই সেই কথাটো ইয়াত মিলিব তোমালোকে ইয়াত মিলাই পেলাবা আৰু ভূমিকম্প মানে কি যেতিয়া আমাৰ পৃথিৱীৰ উপৰিভাগ হঠাতে কঁপি উঠে সেইটো তাত মিলি যাব আৰু লাষ্টত আমাৰ যিটো বানপানী হ'লে কি হয় জলাশয়বোৰ পানীৰে উপচি পৰে গতিকে এইখিনি তোমালোকে এই ধৰণে মই দেখুৱাৰ ধৰণে তোমালোকে মিলাই পেলাবা নেক্সট এই খালী ঠাইকেইটা এতিয়া চোৱা 1950 চনৰ
50 চনৰ অসমত ডাঙৰ কি হৈছিল ভূমিকম্প হৈছিল এই কথাটো আমি এতিয়া তোমালোকক কৈছো এখনি লিখিবা ভূমিকম্প ভূমিকম্প হৈছিল বনানীকৰণৰ যোগেদি ৰুট কৰিব পাৰি কি ৰুট কৰিব পাৰি ভূমিস্খলন ৰুট কৰিব পাৰি এইখিনি হ'ব ভূমিস্খলন নেক্সট বজ্ৰপাত পৰি প্ৰাকৃতিকভাৱে হাবিত কি লাগে আমি গম পাইছিলোঁ বনজুই এইখিনি হ'ব বনজুই নেক্সট বাঘজানৰ তৈলখাদৰ বিস্ফোৰণ এটা ঔদ্যোগিক ঘটনা এইটো কি লিখিবা ঔদ্যোগিক ঘটনা গতিকে এইখিনি খালী ঠাই তোমালোকে এই ধৰণে কৰি পেলাবা গতিকে আমি পটাপট আজি এই ভিডিঅ'টোত তোমালোকৰ এই পাঠ নম্বৰ আঠ যিটো দুৰ্যোগ আৰু আমি এই পাঠটোৰ যিমানখিনি মূল বিষয়বস্তু আছিলে সেইখিনি কথাও আলোচনা কৰিলোঁ লগতে আমি তোমালোকৰ এই পাঠটোত যিমানখিনি প্ৰশ্ন দিয়া আছিলে আমি সেই বিষয়ে অলপ আলোচনা কৰিলোঁ প্ৰতিটো প্ৰশ্নৰ উত্তৰ মই তোমালোকক কৰাই দিছোঁ গতিকে তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাই এই গোটেই প্ৰশ্নখিনি উত্তৰ কৰি পেলাবা আৰু তোমালোকৰ যিহেতু এতিয়া পৰীক্ষা আহি আছে গতিকে সকলোৱে মনোযোগেৰে পঢ়িবা ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ।